Namaskar. Studio মই পৰিমিতা আৰু এই বহুৰ্তত দিবলৈ লৈছো এটি বিশেষ খবৰ আজিৰ দিনটোৰ ৰাজ্যৰ এটা প্ৰান্তৰ এটা বিশেষ খবৰ আৰু এই খবৰটো হৈছে এখন বিবাহৰ খবৰ আৰু বিবাহনৰ যি স্থান যত বিবাহ অনুষ্ঠিত কৰা হৈছে এক ব্যতিক্ৰমী এই বিবাহন এক ব্যতিক্ৰমী এটা স্থানত অনুষ্ঠিত কৰা হৈছে আমাৰ ৰাজ্যৰে এটা প্ৰান্তৰ খবৰ এয়া আমি এতিয়া আপোনালোকক জনাম পুখুৰীৰ মাজত কেনেকৈ সম্ভৱ হ'ল এখন বিয়া অনুষ্ঠিত কৰাত জনাব বিচাৰিছো ৰাজ্যৰ এটা প্ৰান্তৰে বিশেষ খবৰটি আৰু এই খবৰটি এতিয়া সামাজিক মাধ্যমত চৰ্চা লাভ কৰিছে ৰাজ্যৰ এখন ব্যতিক্ৰমী বিবাহ বিবাহখন অনুষ্ঠিত হৈছে আমাৰ ৰাজ্যৰ এটা প্ৰান্তত আৰু জি বিবাহ এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে বিবাহন কত সম্পন্ন হৈছে হেয়াও জনাম নলবাৰীৰ কেন্দুকুছি স্থিত ঘুগাবিলৰ এটা পুখুৰীৰ মাজত আৰু তপন দত্ত বৰুৱা নামৰ এজন উদ্যোগী যুৱকৰ উদ্যানত আয়োজিত বিবাহে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে ডক্টৰ দ্ৰবিতা দত্ত নামৰ যুৱতী গৰাকীৰ সৈতে বিবাহপাশত আবদ্ধ হল সুদূৰ কলিকতাৰ আত্ৰেয় মণ্ডল প্ৰকৃতিৰ মনোমোহা বিপৰিৱেশত অনুষ্ঠিত বিবাহক লৈ সুখী দৰা কইনা আৰু সুদূৰ কলিকতাৰ পৰা অহা দৰাঘৰীয়া আমি আপোনালোকক এতিয়া দৃশ্যাংশ দেখুৱাইছো এয়া চাওক পুখুৰীৰ মাজত অনুষ্ঠিত কৰিছে এখন বিবাহ ইতিমধ্যে এই বিবাহক লৈ চৰ্চা লাভ কৰিছে সমগ্ৰ ৰাজ্যজুৰি নলবাৰীৰ সতীৰ্থ সাংবাদিক পংকজ কলিতাই আমালৈ প্ৰেৰণ কৰিছে এই খবৰ আৰু এই যে ব্যতিক্ৰমী বিবাহন এতিয়া চৰ্চাৰ বিষয়বস্তু হৈ পৰাৰ সমান্তৰালকৈ কলিকতাবাসীৰো মন মুগ্ধ কৰিছে এই বিবাহনে সকলোৱে জানে আমাৰ অসমীয়া ৰাজ্যৰ মৰম আৰু অসম এক প্ৰাকৃতিক যি আমাৰ অসমৰ যি প্ৰাকৃতিক সম্পদ সেই সম্পদেৰে ভৰপূৰ আমাৰ অসম সুজলা সুফলা শস্য শ্যামলা অসম আৰু সেই অসমৰে এটা প্ৰান্তৰ এখন বিবাহে এতিয়া চৰ্চা লাভ কৰিছে সমগ্ৰ দেশজুৰি আমি এতিয়া আপোনালোকক এই বিবাহখনৰ সন্দৰ্ভত আৰু কিছু তথ্য জনাব বিচাৰিছোঁ নলবাৰীৰ কেন্দুকুছিৰ এজন উদীয়মান যুৱক তেওঁৰ নাম হৈছে তপন দত্ত বৰুৱা তেওঁৰ ঘুগাবিল স্থিত কৃষি ভূমি মীন উদ্যানৰ এটা বিশাল পুখুৰীতে এই বিবাহখন আয়োজন কৰা হৈছে কিন্তু দৰা হৈছে কলিকতাৰ কইনা হৈছে নলবাৰীৰ সুদূৰ কলিকতাৰ পৰা আহি নলবাৰীৰ যুৱতীৰে সৈতে বিবাহপাশত আবদ্ধ হ'ল এক ব্যতিক্ৰমী অনুষ্ঠানত এক ব্যতিক্ৰমী স্থানত অনুষ্ঠিত কৰা বিবাহত বিবাহন আৰু সেই বিবাহত আবদ্ধ হ'ল বিবাহপাশত আবদ্ধ হ'ল আত্ৰেয় মণ্ডল চহৰৰ কোনো ডাঙৰ বিবাহ ভৱন বা নিজ ঘৰতে অত্যাধুনিক টেণ্ট মাতি বহু খৰচ কৰি বিয়া কৰোৱাৰ বিপৰীতে সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশৰ মাজত এখন বিবাহ অনুষ্ঠিত হৈছে আৰু এই বিশেষ বিয়াখন আয়োজন কৰা হৈছে নলবাৰীৰ কেন্দুকুছিস্থিত ঘোগাবিলত কেন্দুকুছিৰ যি তপন দত্ত বৰুৱা নামৰ এইগৰাকী কৃষি উদ্যমী যুৱক তেওঁৰ কৃষিভূমি মীন উদ্যান আছে আৰু তাতে এটা বিশাল পুখুৰীত আয়োজিত হৈছে বিবাহখন কইনা হৈছে নলবাৰীৰ তেওঁৰ নাম ডক্টৰ দ্ৰবিতা দত্ত আৰু এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত বিবাহখন অনুষ্ঠিত কৰাৰ বাবে এতিয়া খবৰটো চৰ্চা হৈ পৰিছে আৰু লগতে পানী টোপঙা ঘৰত দৰাপক্ষৰ সকলো কাম কৰি দৰা আত্ৰীয় মণ্ডলে দৰা সাজি প্ৰেয়সী বা কইনাৰ বাসগৃহ গোপাল বজাৰলৈ এনেধৰণে গ'ল তেওঁ দৰা সাজি পানী টোপঙা ঘৰত দৰাপক্ষই সকলো নীতি নিয়ম সম্পন্ন কৰিছে এয়া অৰ্থাৎ পুখুৰীৰ মাজত বিবাহখন এনেধৰণে অনুষ্ঠিত হৈছে এয়া দৰা আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে তেওঁলোকে এনেধৰণে বিবাহ তেওঁলোকৰ দৰা ঘৰৰ যিসমূহ কাম কাজ নীতি নিয়ম পৰম্পৰাগত সেইসমূহ তেওঁলোকে এনেধৰণে কৰিছে আৰু তাৰ পাছতে তেওঁলোকে নলবাৰীৰ যি চহৰৰ গোপাল বজাৰ সেই গোপাল বজাৰতে ঘৰ কন্যা নলবাৰীৰ এগৰাকী উচ্চ শিক্ষিতা সুযোগ্যা কন্যা ডক্টৰ দ্ৰবিতা দত্ত তেওঁৰ বাসভৱন আছে আৰু তালৈ তেওঁলোকে তেওঁ দৰা সাজি এয়া পাওঁফালে স্ক্ৰীণত কইনা আৰু কইনাৰ ঘৰলৈ বুলি তেওঁলোকে বিবাহৰ সম্পূৰ্ণ আন কিছু নীতি নিয়মৰ উপলক্ষে তেওঁলোকে তাত উপস্থিত হ'লগৈ আৰু এনেধৰণে সম্পন্ন হৈ গ'ল এই বিবাহ আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহিছে আমি মন্তব্য আগবঢ়াম नहीं ऐसा किया है हम नलबाड़ी में भी कभी रहे नहीं और कलकत्ता में ज़्यादा दिन रहे नहीं
ज्यादा से ज्यादा दिल्ली में रहे। तो पिछले कुछ साल पहले एक कॉन्सेप्ट देखे थे भैया का यहाँ का, कि एक माउंटेन बहुत फेमस हुआ था, ये वायरल हुआ था। তো ওটা দেখে মনে হলো এরকম একটা ন্যাচারাল জায়গায় বিয়ে করাটা একটু ভালো, অন্য অনেক কনসেপ্টের থেকে এটা বেশি নেচারের সামনে, পুকুরও মাছের পুকুরও আছে, তারপর এখানে বিয়েটা বেশ ভালো কনসেপ্টটা বুঝলাম, তার জন্যই এইখানে আসা। মেরা আত্রেয় মন্ডল, আত্রেয় মন্ডল। वो पीएचडी कर रही है, पीएचडी हो चुका है, डॉक्टरेट है, द्रविता, डॉक्टर द्रविता दत्त। दिल्ली में शादी करने के लिए जाएं। हाँ कलकत्ता में भी ऐसा ही शादी होता है? हाँ, कलकत्ता में मेरा घर है। शादी ऐसा शादी होता है? नहीं, ऐसे पूरा बंगाल में ऐसे ही होता है, माने नदी के बीच में। हाँ, ऐसे होता है, मगर ये थोड़ा अलग है, नदी के बीच में तो नहीं, आजकल थोड़ा घर में ही होता है। तो घरे और কারণেও জিনিসটা দেখা গেল যে অন্য স্টেটে এসে আর একটু ডেস্টিনেশন ওয়েডিং টাইপও হলো, জিনিসটা ভালো, এই কনসেপ্টটা খুব ভালো, এটা আগে পাইনি, এখানে দেখলাম। লোকেশন এখানকার খুব ভালো, আর এখানে নাকি কার্টেসি যারা নাকি দেখছেন তারা খুব হেল্প করেছেন আমাদের, খুব ভালো লেগেছে। প্রথম থেকেই প্রথমে ওই মাউন্টেন কনসেপ্টটা দেখে ভালো লেগেছিল, তারপরে এখানে এসে আরও ভালো লাগলো। হ্যাঁ, পিসফুল ওয়েতে এটা করা গেল, খুব ভালো লাগলো। এই আসলে ঘগাবিলে হাতবাউলি মাতিছে, ঘগাবিলর এই প্রাকৃতিক সৌন্দর্যই মাতিছে আসলে, ইয়ার যে আকর্ষণ, যে এই যে জলরাশির মাজত যে মানে বিবাহ হব একটা নতুন ধারণা, কিন্তু আর এটার আকৃষ্ট হয়েছে আসলে, মানে ধরি লোক কংক্রিটর মাজত থাকি থাকি অল্প বিরক্ত হয়েছে, যে ধরি লোক বহুত বিলাসী, ধরি লোক বিবাহ হবন কিবা, তার বিপরীতে প্রকৃতির মাজলে যেনে আইছে, প্রকৃতি যেন হাতবাউলি মাতিছে। তো আমারও ভাল লাগিছে যে কলকাতার পৰা তেওঁ এতে এটা বিচাৰিছে, তেওঁ সুবিধা যে বিয়াৰ যিখিনি মাংগলিক অনুষ্ঠান পুখুরীর মাজত আমার উপঙা ঘরটোর উপর মানে কইব বিচারিছে, তো সেটার আমার খুবই ভাল লাগছে। আর তারপর আইছে, আমি বহুত মানে যেখানে ফেসিলিটি দিব আমি চেষ্টা করছো, মানে প্রভাইড করব বিচারিছো, যেখানে মানে করক এখানে। আর এই একটা আশার বতরা কইছে যে মানে যে গ্রাম্য পর্যটনের কথা যেটা আছে, আমি যদি গ্রাম্য ট্যুরিজিমের কথা যদি ভাবো, এটাও একটা আশার বতরা, তো মানে যেখানে ভাবে যে বোলে আমি ইয়াতে আহিম থাকিম, বা মাঙ্গলিক অনুষ্ঠান বিয়া বলে নয়, যেখানে আছে জন্মদিন উৎসব এইবিলাক যেগুলো করব বিচারে, তো এইখানে কারণে একটা আশার বতরা লই ফেলে আইছে। কৃষিভূমি মেইন উদ্যান একচুয়ালি, আসলে মাছের খেতে করো, যদি মাছের আকো কেনকা হেরি করবো সেটার পর কারণে মেইন ট্যুরিজিমের উপর মানে মাছ দেখাব পো, মাছ খাওয়াটা একটা বেলেগ, আবার মাছ চাওয়াটা একটা হেরি, তো সেটার উপর কইস যে মানে হেরি কলকাতার পর আইসে নলবার হয় মানে তারমানে কি যখন 18 চনত মানে যখন পাহাড় বনাইছিল, আসলে পাহাড় বনোয়া খেতিয়ক নয়, পাহাড় কোনো বনায় নাই, কেউ পাহাড় ভাঙিছে। তো নলবারীর মানে আমার যেখানে মিডিয়া পার্সন, তো এইখানে একটা হেরি, আজি মই হেরি করব লাগবে যে তেওঁলোকে খুব একটু পাবলিসিটি দিছিল যেটা পাহাড় বনোয়া যে ধারণাটার উপর, আর এইটা ফেসবুকে চেসবুকে খুব ভাইরাল হয়েছিল, তো এইটা কন্টেক্ট করেছে, কবাত কই ফেলে কইছে আমার কিবা এনেকুৱা আছে নেকি, তো তারপর এই ফ্লোটিং এটার উপর হেরি আহিল, তো এটার উপর কন্টেক্ট করেছিল যে এনেকুৱা কিবা পাম নাকি ফেসিলিটি, তো আমার এটা পূর্ণ পর্যায়ত হওয়া নাই একচুয়ালি, তথাপি তেওঁলোকে যেটা আগ্রহ প্রকাশ কৰিছে, তো তেওঁলোকে এইখানে সুবিধাখিনি দি যাতে আরম্ভণিতে কইস ইয়াতে, এটা নতুনত্ব এটা আর যাই ফেলে, মানুষ এটা নতুন ধারণাই বিচারে, আর মানুষ প্রায় আর আমার এত হেরি হয় যে গাঁওলৈকে উভতি আহিবই লাগিব, শহরমুখী যদি ধারা আছে এই ধারাটা আকো গাঁওলৈ ঘুরি আহিবই লাগবে, গতি যদি বিয়ার মাজেরে আহে তেওঁলোক যুগ্ম জীবনের পাতনিত যদি এই ঘগাবিলর পৰা আহিছে, আর আমি অস্বীকাৰ মানে স্বীকার করবই লাগবে, এটা অস্বীকার করব নোৱাৰো যে ঘগাবিলর একটা সময় গণকবরের কুখ্যাতি আছিল, তো সেই গণকবরের কুখ্যাতির মাজত আজি কলকাতা বা সুদূর কলকাতার পর ল'ৰাজন দিল্লীত থাকে, তেওঁৰ পৰিয়াল কলকাতার থাকে, তারপর তেওঁ আহি পেলাই ইয়াত বিয়া তেওঁৰ মানে যুগ্ম জীবনের আরম্ভণির হেৰিখিনি ইয়াতে কৰিব বিচাৰিছে, তো ইয়াৰ পৰা দৰা সাজি যাব, ইয়াৰ পৰা জোৰণ দিছে, যিখিনি মাংগলিক অনুষ্ঠান গোটেই কৰিব বিচাৰে, এইটো এটা আশাৰ বতৰা, তো আমি এটা কনভার্ট কৰিব পাইছোঁ যে মানে এই কুখ্যাতির পৰা আমি এটা সুখ্যাতিলৈ আহিব পাইছোঁ, এইটো আমাৰ কিন্তু কৈছে এইটো আৰু নলবাৰীৰ জীয়াৰী ডক্টৰ দ্ৰবিতা দত্ত তেওঁ হেৰি কৰিছে, তেওঁ এন্থ্ৰপলজিত হেৰি কৰিছে, তো তেওঁলোকৰ লগত এতে হেৰি কৰিছে, ইয়াৰ পৰা যাব সাজি, আৰু আমি যিমান পাৰোঁ সুবিধা তেওঁলোকক দিছোঁ, মানে তেওঁলোকে আয়তী আনা নাই যদি আমি আমি আয়তীয় প্ৰভাইড কৰিছোঁ, বাকী যিখিনি খোৱাৰ লগতে ব্যৱস্থাটো কৰাই দিছোঁ। এয়া আছিল প্ৰথমেই আমি শুনোৱা মন্তব্যটো আছিল দৰা গৰাকীৰ, আৰু তাৰ পাছত যিগৰাকী যুৱক তপন দত্ত বৰুৱা তেওঁৰ মন্তব্য আমি আপোনালোকক শুনালোঁ, আৰু উদ্যমী যুৱকজনক এই ক্ষেত্ৰত শলাগিবলগীয়া তপন দত্ত বৰুৱাৰ যি এই কার্যপন্থাক বিশেষক শলাগিবলগীয়া, তেওঁ যি কার্যপন্থা হাতত লৈছে তার জড়িয়ে আজি অসমৰ নাম হৈছে, গতিকে আমার অসমৰ সম্পদে অসমৰ নাম উজ্বলাইছে, এই ক্ষেত্রত তেওঁক আমি জনাইছো ধন্যবাদ, আৰু তেওঁলৈ জনাইছো হাজারবার সেলিউট, কারণ এনে ধরনের বহু অসমীয়াৰ যুবক যুবতী আমার রাজ্যখনৰ মানৱ সম্পদ হিচাপে পৰিগণিত হৈছে। আশা কৰোঁ
অনাগত দিনত এইজন যুবক তপন দত্ত বৰুৱাৰ আৰু যিসমূহ কাৰ্যপন্থা তেওঁ হাতত ল'ব বুলি তেওঁ সপোন দেখিছে অসমখনক পৰ্যটনৰ ক্ষেত্ৰত গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰত আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত সেয়া তেওঁৰ সপোন যেন অনাগত সময়ত প্ৰতিফলিত হয় আৰু সুচাৰুৰূপে তেওঁ কাৰ্যসমূহ সম্পন্ন কৰিব পাৰে সপোনসমূহ যাতে আগলৈ ভৱিষ্যতে ফলিয়ায় আৰু লগতে তেওঁৰ এই কাৰ্যপন্থাক এতিয়া সকলোৱে শলাগ লৈছে আৰু আমিও আশা কৰিছোঁ কামনা কৰিছোঁ অনাগত দিনত যেন তাত তেওঁ এনে কৰ্মত আৰু আগুৱাই যাওক আৰু লগতে যিগৰাকী অসমীয়া যুৱতী ডক্টৰ দ্ৰবিতা দত্ত দ্ৰবিতা দত্তয়ো আজি সুদূৰ কলিকতাৰ এগৰাকী দৰাৰ সৈতে ল'ৰাৰ সৈতে যুৱকৰ সৈতে বিবাহপাশত আবদ্ধ হৈছে তেওঁ এনেধৰণে তেওঁৰ জৰিয়তে এতিয়া অসমখনৰ এনে এক আপুৰুগীয়া সম্পদ আছে বা এনে মানৱ সম্পদ আছে বা অসমখনত এনে পৰিৱেশো আছে সেয়া জানিব পাৰিছে এতিয়া সমগ্ৰ দেশবাসীয়ে কলিকতাবাসীয়েও আৰু লগতে এই বিবাহৰ খবৰ কিন্তু এতিয়া সমগ্ৰ সামাজিক মাধ্যমতে ভাইৰেল হৈ পৰিছে এই বিবাহখনৰ খবৰে আৰু লগতে আমি এতিয়া এই নৱবিবাহিত দৰা কইনাৰ যুগ্ম জীৱন যাতে তেওঁলোকৰ সফল হয় আৰু তেওঁলোকে অনাগত দিনত যাতে ভালকৈ তেওঁলোকে জীৱন নিৰ্বাহ কৰিব পাৰে এয়া আমি আশা কৰিছোঁ কামনা কৰিছোঁ আৰু যুগ্ম জীৱনৰ শুভেচ্ছা জনাইছোঁ ঈশা নিউজৰ তৰফৰ পৰাও আৰু লগতে উদ্যমী যুৱক তপন দত্ত বৰুৱাৰ এই উদ্যোগক আমি আকৌ এবাৰ শলাগ লৈছোঁ।